সপ্তম শ্ৰেণীৰ সকলো ছাত্ৰ ছাত্ৰীকে স্বাগতম জনাইছোঁ তোমালোকৰ ৰেখা আৰু কোন নামৰ পাঠটিৰ আজি চমু আলোচনা কৰিব বিচাৰিছোঁ ৰেখা আৰু কোন প্ৰথমতে যদি আমাক সোধা হয় ৰেখা মানে কি তেতিয়া আমি এই বিষয়ে ধাৰণা ইতিমধ্যে আগৰ শ্ৰেণীসমূহত পাই আহিছোঁ তোমালোকে চোৱা যে আমি ইতিমধ্যে যিবিলাক ধাৰণা পাই আহিছোঁ সেইবোৰৰ ভিতৰত আছে বিন্দুৰ কোনো আকাৰ নাথাকে বিন্দুৰ দিশ বা প্ৰস্থ নাথাকে বিন্দুৰ অকল অৱস্থানহে থাকে কাষৰ চিত্ৰত এ এটা বিন্দু এই চিত্ৰটোত ইয়াতে এটো যিটো বিন্দু দিয়া আছে এই বিন্দুটো এ বিন্দু ঠিক একেদৰে সৰলৰেখাৰ প্ৰান্ত বিন্দু নাথাকে আৰম্ভণি বিন্দু নাথাকে তাৰমানে সেইটো প্ৰান্ত বিন্দু শব্দ অৰ্থ হৈছে আৰম্ভণি বিন্দু নাথাকে সৰলৰেখা এডাল দুয়োমূৰে অসীমলৈ বিস্তৃত হৈ থাকে সৰলৰেখাৰ প্ৰস্থ নাথাকে সৰৰেখা এডালৰ দিশ জুখিয়াল উলিয়াব নোৱাৰি সৰ ৰেখাক চমুকৈ ৰেখা বুলিয়ে কোৱা হয় এইডাল এডাল শৰ ৰেখা য'ত আৰম্ভণি বিন্দু নাই এই মূৰটো আগুৱাই যাব পাৰে এই মূৰটো আগুৱাই যাব পাৰে এ আৰু বিন্দু বুলি আমি ধৰা হৈছে কিন্তু আচলতে দুইফালে আগবাঢ়ি যাব পাৰে চিত্ৰত এবি এডাল শৰ ৰেখা সৰেখা আগতে দুয়োমূৰে কাৰচিন দিয়া হয় কাৰচিন দিয়া হৈছে ইয়াৰ অৰ্থ হৈছে যে ইফালেও যাব পাৰে সেইফালেও যাব পাৰে ৰশ্মিৰ কথা আহোঁ এতিয়া ৰশ্মি আদি বিন্দু থাকে কিন্তু অন্তবিন্দু নাথাকে ৰশ্মি এটা বিন্দুত আৰম্ভ হৈ যি যিকোনো এটা দিশত অসীমলৈ বিস্তৃত হৈ থাকে ৰশ্মিৰ দিশ জুখিব নোৱাৰি কাষৰ চিত্ৰত পি কিউ এটা ৰশ্মি এতিয়া এটা বি এটা বিন্দু ইয়াৰ বন্ধ আছে আৰু এটা বিন্দু অসীমলৈ গতি কৰি থাকিব মানে পি বিন্দুটো বন্ধ হৈ আছে আৰু কিউ বিন্দুটো অসীমলৈ গতি কৰিব সেইকাৰণে এটা মূৰত কাৰচিন দিয়া হৈছে চিত্ৰত পি কিউ ৰশ্মি আছে এতিয়া চা ৰেখাখণ্ডৰ দুটা পান্ত বিন্দু থাকে ৰেখাখণ্ডৰ দিশ জুখিব পাৰি কাষৰ চিত্ৰত এ বি এডাল ৰেখাখণ্ড ইয়াতে এ আৰু বি এটা ৰেখাখণ্ড ৰেখাৰ পৰা কাটি উলিওৱা হৈছে এটা খণ্ড সেই খণ্ডটোকে ৰেখাখণ্ড বুলি কোৱা হৈছে য'ত এ আৰু বি বিন্দুৰ নাম দিয়া হৈছে আৰু ইহঁতক এটা ৰেখাৰ পৰা কাটি উলিওৱা হৈছে তাৰপিছত চোৱা এটা বিন্দুৰ মাজে অসংখ্য ৰেখা আঁকিব পাৰি কাষৰ চিত্ৰত উ বিন্দুৰ মাজেৰে এল ওৱান এল টু এল থ্ৰী এল ফ'ৰ এই চাৰিডাল ৰেখা অঁকা হৈছে এই বিন্দুটোৰ মাজেৰে এই চাৰিডাল ৰেখা অংকন কৰা হৈছে আৰু সিহঁতক প্ৰত্যেকৰে নাম দিয়া হৈছে এল ওৱান এল টু এল থ্ৰী এল ফ'ৰ এইডাল যদি এল ওৱান হয় এল এডাল এল টু এডাল এল থ্ৰী এইডাল এল ফ'ৰ হিচাপে নাম নামকৰণ কৰা হৈছে এতিয়া ছয় নম্বৰ কথা দুটা নিৰ্দিষ্ট বিন্দুৰ মাজেৰে মাত্ৰ এডাল শেষৰ ৰেখা আঁকিব পাৰি বা ৰেখা আঁকিব পাৰি কাষৰ চিটত এ আৰু বিন্দুৰ মাজেৰে এল ৰেখা অঁকা হৈছে এলেখাডাল এ আৰু বিন্দু দুটা বিন্দুৰ মাজেৰে মাত্ৰ এডাল ৰেখা আঁকিব পাৰি মানে দুইটা বিন্দুকে সংযোগ হৈ যোৱাকৈ এডাল ৰেখা অংকন কৰিব পাৰোঁ আমি তাৰপিছত তোমালোকৰ আৰু দিয়া আছে যে যদি তিনিটা বা ততো ঠিক বিন্দুৰ মাজেৰে যোৱাকৈ এডাল সৰেখা আঁকিব পাৰি তেন্তে এনে বিন্দুবোৰক এক ৰেখীয় বিন্দু বুলি কোৱা হয় এতিয়া পি কিউ আৰ এছ চাৰিটা বিন্দু আছে আৰু সিহঁতৰ বিন্দুৰ মাজে এডাল সেখা অংকন কৰিছোঁ যাক একৰেখীয় বিন্দু বুলি কোৱা হৈছে এডাল ৰেখাৰ ওপৰতে ইহঁত আছে কাৰণে কাষৰ চিটত পি কিউ আৰ এছ বিন্দু চাৰিটা একৰেখীয় বিন্দু ইয়াৰ পিছত আহিল যে এখন সমতলত থকা দুডাল ৰেখাই যদি এটা বিন্দু ছেট কৰে তেনেহ'লে ৰেখা দুডালক কটাকটি কৰা ৰেখা বুলি কোৱা হয় আৰু ৰেখা দুডালে পৰস্পৰ ছেট কৰা বিন্দুটোক ছেটৰ বিন্দু বুলি কোৱা হয় ইয়াত চি ডি আৰু এ বি এই দুটা ৰেখাই উ বিন্দুত কটাকতি কৰিছে গতিকে উটো হৈছে চেদবিন্দু আৰু এইডাল আৰু এইডাল ৰেখা এ বি আৰু চি ডি ৰেখাই উ বিন্দু ছেট কৰিছে গতিকে এ বি আৰু চি ডিৰ দ্বাৰা কটাকটি কৰা ৰেখা আৰু উ ইহঁতৰ চেদবিন্দু যিটো কথা এইমাত্ৰ মই কৈ উঠিলোঁ তাৰপিছত দিয়া হৈছে যদি এখন সময়ৰ তলত থকা দুডাল ৰেখা অসীমলৈ বঢ়াই দিলেও ক'তো কটাকতি নকৰে তেন্তে তেনে ৰেখাক সৰেখা বুলি কোৱা হয় দুডাল স ৰেখাৰ মাজৰ দূৰত্ব সমান কাষৰ চিত্ৰত এ বি আৰু চি ডিঅাল সমান্তৰাল ৰেখা এই ৰেখাৰ ইয়াৰ পৰা ইয়াৰলৈকে দূৰত্ব যিমান হ'ব এৰ পৰা চি লৈকে বিৰ পৰা দিলৈকে একে সমানেই দূৰত্ব হ'ব সেইকাৰণে ইহঁত সমান্তৰাল ৰেখা সমান্তৰালভাৱে আছে তলৰডাল আৰু ওপৰৰডাল একে সমান দূৰত্বত আছে এতিয়া আমি কোণৰ কিছু আজি আলোচনা কৰিম প্ৰথম খণ্ডটিত আৰু বাকী তাৰপিছত আমি পিছৰ পৰাই বাকী আলোচনা কৰি গৈ থাকিম এতিয়া আমি কোনৰ বিষয়ে প্ৰথমতে চাওঁ যে কোন মানে কি দুটা ৰশ্মি আদি বিন্দু একেটাই হ'লে আদি বিন্দুটোত ৰশ্মি দুটাই এটা কোন উৎপন্ন কৰে এতিয়া আমি দেখুৱাই দিছোঁ আমাৰ আদি বিন্দু মানে কি আদি বিন্দু মানে হৈছে আৰম্ভণি বিন্দু ইয়াতে এটা বিন্দু লৈছোঁ এই বিন্দুটোৰ পৰা এনেকৈ এডাল ৰেখা ৰশ্মি এটা গৈছে এই এইটো ৰশ্মি এটা গৈছে কাৰণ ইয়াত বন্ধ আছেতো সেইকাৰণে ৰশ্মি হৈছে আৰু এইফালে এটা ৰশ্মি গৈছে বা তলৰ ফালেও যাব পাৰে বা এইফালেও যাব পাৰে একো কথা নাই কিন্তু দুডালহে ধৰিছোঁ ইয়াৰ এইডাল আৰু এইডাল ধৰিছোঁ ইয়াত যেনিবা এইটো উ বিন্দু নাম দিলোঁ ইয়াতে এ দিলোঁ উ এ ৰশ্মি আৰু উ বি ৰশ্মিয়ে এইখিনিত এটা কোণৰ উৎপন্ন কৰিছে এইটো কোন বুলি কোৱা হয় কাৰণ একৌনিকভাৱে ই গঠিত হৈছে দুটা ৰশ্মি এটা আদি বিন্দুৰ পৰা ফটি ওলাই গৈ সেইকাৰণে ক'নে বা এইটো এটা কোন হ'ব পাৰে এইখিনিৰ পৰা বা ডাঙৰ এইটো হ'ব পাৰে ইয়াৰ পৰাও হ'ব পাৰে এইখিনি এইটো হ'ব পাৰে গতিকে ইয়াতে এটা দুটা তিনিটা আৰু ডাঙৰটোৰে চাৰিটা আকৌ এইখিনি এটা পাঁচটা আৰু ইফালে ছয়টা এনেকুৱা হ'ব পাৰে আমি উলিয়াই গৈ থাকিব পাৰিম এয়া হৈছে কোন এতিয়া কোণৰ প্ৰকাৰ আছে ভাগ আছে যে সম্পূৰ্ণ কোন সম্পূৰ্ণ কোন মানে হৈছে এই বিন্দুটো কৰা হ'ল এইটো এটা বিন্দু এই বিন্দুটোক কেন্দ্ৰ কৰি ইয়াৰ পৰা এইখিনিৰ পৰা যদি এনেকৈ গৈ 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 আকৌ আহি ইয়াত আকৌ লগ লাগে আহি তেতিয়া এটা সম্পূৰ্ণ কোন বুলি কোৱা হ'ব মানে এইফালেও গ'লে এনেকৈ বিভিন্ন ধৰণৰ কোন হৈছে আৰু এনেকৈ হৈ গৈ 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 ইয়াত এইখিনি বিন্দুটো যিখিনিৰ পৰা আৰম্ভ হৈছে আকৌ যদি সেই বিন্দুটোতে সেই খুৰণীয়াকৈ লগ লাগে তেতিয়া এটা সম্পূৰ্ণ কোণ বুলি কোৱা হ'ব যাৰ মানটো হ'ব তিনিশ ষাঠি ডিগ্ৰী তোমালোকে জানি থৈ দিবা নৱম শ্ৰেণীটো আমাৰ ৰেখাৰকোণ নামৰ পাঠ এটা আছে গতিকে এতিয়া তোমালোকে এইটো যদি ভালদৰে আয়ত্ত্ব কৰি ল'ব পাৰা তেতিয়াহ'লে তোমালোকে পিছলৈকৈ অসুবিধা নোপোৱা এইবাৰ সেই সমকোণ সমকোণ মানে হৈছে নব্বৈ ডিগ্ৰী কোনো সমকোণ বুলি কোৱা হয় মানে এটা ৰশ্মি এনেকৈ ফাটি ওলাই গৈছে আৰু এটা ৰশ্মি উলম্বভাৱে একদম পোনকৈ যদি আমি অংকন কৰোঁ তেতিয়া ইয়াতে যিটো কোণ উৎপন্ন হৈছে এই কোনটোৰ মানটো হ'ব নব্বৈ ডিগ্ৰী কোনোমান যন্ত্ৰৰ সহায়ত আমি যদি জোখিছা তেতিয়া ইয়াৰ মান নব্বৈ ডিগ্ৰী হ'ব তেতিয়া ইয়াক সমকোণ বুলি কোৱা হ'ব কোনৰ ডিগ্ৰী মাপ কোণৰ ডিগ্ৰী মই আমাৰ ইয়াত দিয়া আছে কোণৰ ডিগ্ৰী মাপটো যে ডিগ্ৰী এককত কোণৰ জোখ লোৱা হয় সমকোণ এটা সমানে নব্বৈ ভাগ কৰিলে প্ৰতিটো ভাগৰ জোখক এক ডিগ্ৰী বুলি কোৱা হয় অৰ্থাৎ এক ডিগ্ৰীত এক সমকোণৰ নব্বৈ ভাগৰ এক অংশ এক সমকোণ সমান নব্বৈ ডিগ্ৰী মানে নব্বৈ ডিগ্ৰী এই নব্বৈ নব্বৈ ডিগ্ৰী যিটো কোন আছে ডিগ্ৰী বুলি যে আমি লিখিলোঁ ইয়াৰ অৰ্থ হৈছে যে ইয়াতে নব্বৈটা ভাগ কৰি তাৰ এটা ভাগক ডিগ্ৰী বুলি কোৱা হয় অৰ্থাৎ ইয়াত কোণৰ এককটো নব্বৈ ডিগ্ৰী বুলি লিখিছোঁ ইয়াৰ অৰ্থ যে ইয়াত নব্বৈটা ভাগ কৰোঁতে প্ৰতিটো ভাগক এককতা ডিগ্ৰী মাপ বুলি কোৱা হয় নব্বৈ ভাগৰ এক অংশ এক সম কোণৰ ইয়াৰ পিছত আহিল আমাৰ সৰল কোণ সৰল কোণ মানে হৈছে যে এইটো এটা বিন্দু আছে এই বিন্দুটোৰ পৰা এইফালেও গতি কৰিছে আৰু এইফালেও গতি কৰিছে মানে ই সৰলৌসিকভাৱে সৰলসিকভাৱে গতি কৰিছে আৰু সৰলসিক কোন এটা উৎপন্ন হৈছে এই কোনটো সৰলসিক কোণ সমানভাৱে ইফালে নব্বৈ ডিগ্ৰীটো ইয়াত ফাটি ওলাইহে ইয়াত লগ লাগিল ইয়াত দুটা সমকোণ আছে এইটো এটা সমকোণ এইটো এটা সমকোণ ইয়াতো নব্বৈ ডিগ্ৰী ইয়াতো নব্বৈ ডিগ্ৰী দুয়োটাকৈ যোগ কৰিলে আমাৰ এশ আশী ডিগ্ৰী হ'ব সেইকাৰণে ইয়াক সৰল কোণ বুলি কোৱা হৈছে ইয়াৰ পিছত আহিল সূক্ষ্মকোণ ইয়াত সূক্ষ্মকোণ আহিছে সূক্ষ্মকোণৰ মানে কি সূক্ষ্মকোণ হৈছে নব নব্বৈ ডিগ্ৰী আৰু জিৰ' ডিগ্ৰীৰ মাজত থকা কোণবিলাকক সূক্ষ্মকোণ বুলি কোৱা হয় মানে এইটো আমি নব্বৈ ডিগ্ৰী পালোঁ এইটো নব্বৈ ডিগ্ৰী তোমাৰ দেখিছা এইটো নব্বৈ ডিগ্ৰী আৰু এইডাল আচৰ ওপৰতে যদি এটা কোন উৎপন্ন হয় সেইটো জিৰ' ডিগ্ৰী এই জিৰ' ডিগ্ৰী নব্বৈ ডিগ্ৰীৰ মাজত ওৱান ডিগ্ৰী আছে টু ডিগ্ৰী আছে গৈ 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 এইট্টি নাইন ডিগ্ৰী এইখিনিলৈকে ওৱানৰ পৰা এইট্টি নাইনলৈকে এইকেইটাক সূক্ষ্ম কোন বুলি কোৱা হয় জিৰ' ডিগ্ৰীতকৈ বেছি হ'ব লাগিব আৰু নব্বৈ ডিগ্ৰীতকৈ কম হ'ব লাগিব তেতিয়া সূক্ষ্মকোণ হ'ব এইবাৰ হেৰুৱামি স্থুলকোণ স্থুলকোণৰ বিষয়ে নব্বৈ ডিগ্ৰী আৰু এশ আশী ডিগ্ৰীৰ মাজত যিমানবোৰ কোণ আছে সেইবিলাকক স্থুলকোণ বুলি কোৱা হয় নব্বৈ ডিগ্ৰী আৰু এশ আশী ডিগ্ৰীৰ মাজত যেনে একানব্বৈ ডিগ্ৰী বিৰান্নব্বৈ আৰু লাষ্ট ওৱান ছেভেণ্টি নাইন ডিগ্ৰী একানব্বৈৰ পৰা ওৱান ছেভেণ্টি নাইনলৈকে যিখিনি কোণ আছে সেইখিনিক স্থুলকোণ বুলি কোৱা হয় আমাৰ সূত্ৰটো যদি আমি ক'ব লগা হয় নব্বৈ ডিগ্ৰীতকৈ বেছি কিন্তু এশ আশী ডিগ্ৰীতকৈ কম অৰ্থাৎ নব্বৈ আৰু এশ আশী ডিগ্ৰীৰ মাজত থকা কোণবিলাকক স্থূল কোণ বুলি কোৱা হয় আৰু এটা কোণৰ বিষয়ে আমি আলোচনা কৰি আজি পাঠ সামৰিম সেইটো হৈছে প্ৰবৃদ্ধ কোণ প্ৰবৃদ্ধ কোণ হৈছে যে এটা কোণৰ মাপ এশ আশী ডিগ্ৰীতকৈ যদি বেছি হয় এশ আশী ডিগ্ৰীতকৈ যদি বেছি হয় তিনিশ ষাঠি ডিগ্ৰীতকৈ যদি কম হয় তেতিয়া সেই কোনটোক প্ৰবৃদ্ধ কোণ বুলি কোৱা হয় এশ আশীৰ পৰা তিনিশ ষাঠিৰ ভিতৰত যিমানবোৰ কোন আছে অৰ্থাৎ এশ একাশী ডিগ্ৰী ইয়াৰ পৰা গৈ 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 তিনিশ ঊনষাঠি ডিগ্ৰীলৈকে এইকেইটাক প্ৰবৃদ্ধ গুণ বুলি কোৱা হয় এটা কোণৰ মাপ এশ আশী ডিগ্ৰীতকৈ বেছি আৰু তিনিশ ষাঠি ডিগ্ৰীতকৈ কম হ'লে কোনটোক প্ৰবৃদ্ধ কোণ বুলি কোৱা হ'ব ইয়াত আমি যদি সোধা যায় তিনিশ পঞ্চল্লিছ ডিগ্ৰীটো প্ৰবৃদ্ধ কোণ হয়নে তেতিয়া আমি ক'ব পাৰিম হয় কাৰণ ই তিনিশ ষাঠি ডিগ্ৰীতকৈ সৰু আৰু এশ আশী ডিগ্ৰীতকৈ ই ডাঙৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিলৈকে আমি এইখিনিলৈকে শিকিলোঁ ইয়াৰ পিছত আমি আগবঢ়াম যে কোণৰ জোৰ জোৰ বা জুৰিয়া কোনবিলাকৰ বিষয়ে যেনে পূৰক কোন সম্পূৰক কোন সন্নিহিত কোন ৰৈশিক জোৰ বা তেনেকুৱা ধৰণৰ কথাবোৰ আমি আলোচনা কৰিম আৰু ইয়াৰ উপপাদ্য কিছুমান সমাধা কৰিম তোমালোকে ভিডিঅ'টো ভালদৰে মনোযোগ দি চাবা আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা সকলোকে ধন্যবাদ জনাই আজিৰ পাঠ ইমানতে সামৰণি মাৰিছোঁ